নমস্কাৰ আজি ইংলিছ পাৰ্ট 1ত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ সেইবাবে ভিডিঅ'টো শেষলৈ চাব আজি প্ৰথম কুৱেশ্যনটো হৈছে হোৱাট ইজ এ চিনোনিম ফৰ এবাণ্ডেণ্ট এবাণ্ডেণ্টৰ সমাৰ্থক শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি প্লেণ্টিফুল অৰ্থাৎ প্ৰচুৰ আৰু এবাণ্ডেণ্ট মানেও হৈছে প্ৰচুৰ নেক্সট কুৱেশ্যন হোৱাট ইজ এ চিনোনিম ফৰ একুৰেট একুৰেটৰ সমাৰ্থক শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি প্ৰিচাইজ অৰ্থাৎ সুনিৰ্দিষ্ট আৰু একুৰেট মানেও হৈছে সঠিক বা সুনিৰ্দিষ্ট নেক্সট কুৱেশ্যন হোৱাট ইজ এ চিনোনিম ফৰ বেনিফিচিয়েল বেনিফিচিয়েলৰ সমাৰ্থক শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইউজফুল অৰ্থাৎ উপযোগী আৰু বেনিফিচিয়েল মানেও হৈছে উপকাৰী বা উপযোগী নেক্সট কুৱেশ্যন হোৱাট ইজ এ চিনোনিম ফৰ কনচিকুৱেঞ্চ কনচিকুৱেঞ্চৰ সমাৰ্থক শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰিজাল্ট অৰ্থাৎ ফলাফল আৰু কনচিকুৱেঞ্চ মানেও হৈছে ফলাফল নেক্সট কুৱেশ্যন হোৱাট ইজ এ চিনোনিম ফৰ ডেফিচিয়েণ্ট ডেফিচিয়েণ্টৰ সমাৰ্থক শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি লেকিং অৰ্থাৎ অভাৱ আৰু ডেফিচিয়েণ্ট মানেও হৈছে অভাৱ নেক্সট ফিল ইন দ্য ব্লেংকছ অৰ্থাৎ খালী ঠাইৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আনিছোঁ প্ৰথম কুৱেশ্যনটো হৈছে আৱাৰ ছাৰ টিচাৰ্ছ মেথামেটিক্স ডেছ ইংলিছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বিচাইডছ আৱাৰ ছাৰ টিচাৰ্ছ মেথামেটিক্স বিচাইড ইংলিছ নেক্সট কুৱেশ্যন প্লিজ ডোণ্ট লাভ ডেছ দ'জ বেগাৰ্ছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এড প্লিজ ডোণ্ট লাভ এট দ'জ বিগাৰ্ছ নেক্সট কুৱেশ্যন প্লিজ ষ্টপ ডেছ ছ' মেনি মিষ্টেকছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মেকিং প্লিজ ষ্টপ মেকিং ছ' মেনি মিষ্টেকছ নেক্সট কুৱেশ্যন চি ডেছ হাৰ হাজবেণ্ড ফৰ 15 মিনিটছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি হেজ বিন বিটিং চি হেজ বিন বিটিং হাৰ হাজবেণ্ড ফৰ 15 মিনিটছ নেক্সট কুৱেশ্যন দ্য শ্বিপ ডেছ ৰবিনছন এৰাইভ অন দ্য আইলেণ্ড ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হেভিং ব্ৰকেন দ্য শ্বিপ হেভিং ব্ৰকেন ৰবিনছন এৰাইভ অন দ্য আইলেণ্ড নেক্সট কুৱেশ্যন চিৰাগ হাৰ্ডলি এভাৰ কুকছ ডেছ কুৱেশ্যন মাৰ্ক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ডাজ হি চিৰাগ হাৰ্ডলি এভাৰ কুকছ ডাজ হি নেক্সট কুৱেশ্যন আৱাৰ আৰ্ম ফ'ৰ্চেছ আৰ ডেছ দ'জ অফ এনি আদাৰ কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি superior to our armed forces are superior to those of any other country in the world next question the electricity is dash than coil আপোনালোকে কমেণ্ট যোগে এনসাৰবোৰ দিবলৈ চেষ্টা কৰি যাব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি cheaper the electricity is cheaper than coil next question all the winners dash prizes tomorrow ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ will be given all the winners will be given prizes tomorrow next question Angel has been sending English learning videos since July 2014 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ since Angel has been sending English learning videos since July 2014 next one word substitution অৰ্থাৎ এটা শব্দত প্ৰকাশ কৰা কুৱেশ্যন কেইটামান লৈ আহিছোঁ ইয়াৰ প্ৰথম কুৱেশ্যনটো হ'ব এ পাৰ্চন লিভিং পাৰ্মানেণ্টলি ইন এ চাৰ্টেন ইন প্লেচ এটা নিৰ্দিষ্ট ঠাইত স্থায়ীভাৱে বাস কৰা ব্যক্তিক কি বুলি কওঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডমিচাইল নেক্সট কুৱেশ্যন ওৱান হু কামছ টু ছেটেল ইন এ কাণ্ট্ৰি দেশত বসতি স্থাপন কৰিবলৈ অহা লোকক আমি কি বুলি কওঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ভিজিটৰ নেক্সট কুৱেশ্যন ওৱান হু ইজ আনএবল টু ৰিড অৰ ৰাইট অৰ্থাৎ যিজনে পঢ়িব বা লিখিব নোৱাৰে আমি তাক কি বুলি কওঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইলিটাৰেট নেক্সট কুৱেশ্যন ওৱান হু স্পীক টু মাছ এবাউট হিমছেল্ফ নিজৰ বিষয়ে বেছিকৈ কোৱাজনক কি বুলি কওঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ইগ'টিষ্ট
নেক্সট কুৱেশ্যন ওৱান হু লিভছ এলন এণ্ড এভইড আদাৰ্ছ যিজনে অকলে থাকে আৰু আনক এৰি চলি থাকে তাক কি বুলি কওঁ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰেকলুছ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এণ্টনিম অফ এক্সট্ৰভাৰ্ট অৰ্থাৎ এক্সট্ৰভাৰ্টৰ বিপৰীত শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইণ্ট্ৰভাৰ্ট অৰ্থাৎ অন্তৰ্মুখী আৰু এক্সট্ৰভাৰ্ট মানে হৈছে বহিমুখী নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এণ্টনিম অফ প্ৰলিফিক প্ৰলিফিকৰ বিপৰীত শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বেৰেন নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এণ্টনিম অফ supercilious superciliousৰ বিপৰীত শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মডেষ্ট নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এণ্টনিম অফ ফ্লট ফ্লটৰ বিপৰীত শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চিংক অৰ্থাৎ ডুবা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এণ্টনিম অফ banal banalৰ বিপৰীত শব্দ কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অৰিজিনেল থেংক ইউ ফৰ ৱাচিং ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ